নমস্কাৰ পুনৰবাৰ আপোনালোকক আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে ৱায়াৰ। মই এইটো লিখিছোঁ ৱায়াৰ মানে কি আৰু কেনেকুৱা ধৰণৰ ৱায়াৰ আপোনালোকৰ ঘৰত বা ইলেক্ট্ৰিকেল চাৰ্কিটত ইণ্ডাষ্ট্ৰিত কেনেকুৱা ধৰণৰ ৱায়াৰ ব্যৱহাৰ কৰিব লাগে সেই গোটেই কথাখিনি আজি শিকোঁ আহক। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, তেতিয়া গোটেই কথাখিনি অতি ভালদৰে বুজি পাব। আৰু যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আহক আজি ৱায়াৰৰ বিষয়ে শিকোঁ। আপোনালোকে দেখিছে যে মইতো লিখি ৰাখিছোঁ ৱায়াৰ কি? ৱায়াৰ ইজ এ মেটেল, ইট ইজ ইউজ টু কেৰি ইলেক্ট্ৰিক কাৰেণ্ট ওৱান প্লেচ টু আনাডাৰ। মানে ৱায়াৰ হ'ল এটা ধৰণৰ মেটেল বা ধাতু যিটো আমাৰ ইলেক্ট্ৰিকৰ কাৰেণ্টটো এঠাইৰ পৰা আন ঠাইলৈ সি লৈ যায়, সেইটোৱে হ'ল ৱায়াৰ। এইটো মই আপোনালোকে দেখিছে এডাল ৱায়াৰ ৰাখিছোঁ। সকলো ধৰণৰ ৱায়াৰ সকলোবিলাক এপ্লায়েঞ্চেছত ব্যৱহাৰ নকৰে। এতিয়া আপোনালোকৰ ঘৰত লাইট জ্বলিবৰ কাৰণে যিটো ৱায়াৰ ব্যৱহাৰ কৰে সেই একেধৰণৰ ৱায়াৰ এটা মটৰ চলিবৰ কাৰণে, এটা গিজাৰ চলিবৰ কাৰণে কেতিয়াও ব্যৱহাৰ নকৰে। এতিয়া ৱায়াৰৰ কিছুমান চাইজ আছে, সেই চাইজখিনি আজি শিকি লওঁ আহক। অতি সহজে ব্যৱহাৰ হোৱা কিছুমান ৱায়াৰৰ চাইজ মই লিখি ৰাখিছোঁ। এইবিলাক এখন ঘৰত বা এটা ইলেক্ট্ৰিকেল ইণ্ডাষ্ট্ৰিত ব্যৱহাৰ কৰা হয়। চাইজ অফ ৱায়াৰ এণ্ড ইউজেছ, এইটো মই লিখি ৰাখিছোঁ। 1 নম্বৰটো হ'ল 1 স্কোৱাৰ mm, 2 নম্বৰটো হ'ল 1.5 স্কোৱাৰ mm, 3 নম্বৰটো হ'ল 2.5 স্কোৱাৰ mm, 4 নম্বৰটো হ'ল 4 স্কোৱাৰ mm, 5 নম্বৰটো 6 স্কোৱাৰ mm, 6 নম্বৰটো 10 স্কোৱাৰ mm। এই ধৰণৰ ৱায়াৰ আমাৰ অতি সৰ্বসাধাৰণ ব্যৱহাৰ কৰা হয়। এতিয়া সেই ৱায়াৰবিলাক ক'ত ব্যৱহাৰ কৰা হয় এই কথাখিনি আজি শিকোঁ আহক। এইটো লিখিছোঁ 1 স্কোৱাৰ mm, যিটো 1 স্কোৱাৰ mm সেইটো আমি ক'ত ব্যৱহাৰ কৰোঁ? এইটো আপোনালোকৰ 500 ৱাটলৈকে ব্যৱহাৰ কৰিব পাৰিব। এক্সাম্পল মই দিছোঁ টিউব লাইট আৰু বাল্ব, যিটো আমাৰ অকল লাইটিং পাৰপাছৰ কাৰণেই আপুনি ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আহক 1.5 স্কোৱাৰ mm, এইটো মই লিখি ৰাখিছোঁ আপ টু 1500 ৱাট। ই 1.5 স্কোৱাৰ mm টো 1500 ৱাটৰ ভিতৰলৈকে আপোনালোকে ইয়াত কাৰেণ্ট পঠিয়াব পাৰিব। ইয়াতকৈ বেছি কাৰেণ্ট দিলে সেই ৱায়াৰডালে সেই কাৰেণ্টটো বহন কৰিব নোৱাৰিব, ৱায়াৰডাল বেয়া হৈ যাব বা আপোনালোকৰ যিখিনি এপ্লায়েঞ্চ আছে সেই এপ্লায়েঞ্চখিনি কোনো ধৰণৰ কাম নকৰিব, সি ডেষ্ট্ৰয় হৈ যাব। তাৰ কাৰণে এক্সাম্পল দি ৰাখিছোঁ 6 এম্পিয়াৰ চকেট আৰু চিলিং ফেন এটচেট্ৰা। চিলিং ফেন আৰু 6 এম্পিয়াৰ চকেট আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব। আপ টু 1500 ৱাট মানে এইটোৱে বুজাইছে যে এই 1500 ৱাটৰ ভিতৰলৈকে আপোনালোকে ইয়াক চলাব পাৰিব, তাতকৈ ওপৰৰ কাৰেণ্ট ইয়াক দিব নোৱাৰে। এতিয়া আহক 2.5 স্কোৱাৰ mm, এক্সাম্পল গ্ৰিজাৰ, ৱাটাৰ পাম্প, ৰেফ্ৰিজিৰেটৰ এটচেট্ৰা। ইয়াত 2.5 স্কোৱাৰ mmটোত সদায় গ্ৰিজাৰ হওক, ৱাটাৰ পাম্প বা ৰেফ্ৰিজিৰেটৰ, ফ্ৰিজ এইবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াতকৈ ওপৰৰ যদি সামগ্ৰী আপোনালোকে লগায় তেতিয়া 2.5 ৱায়াৰ লগালে নহ'ব। 2.5 ৱায়াৰ যদি লগায় আপোনালোকে পানী মটৰ, গ্ৰিজাৰ, ৰেফ্ৰিজিৰেটৰ এইবিলাক সদায় ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আহক 4 স্কোৱাৰ mm, 4 স্কোৱাৰ mm আপ টু 2000 ৱাট টু 4000 ৱাট এপ্লায়েঞ্চেছ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। যি এতিয়া এক্সাম্পল হ'ল AC, ৱাটাৰ পাম্প এটচেট্ৰা। ঘৰত যদি AC লগালে আপোনালোকৰ 4 স্কোৱাৰ mmৰ বা যদি অলপ হেভি ৱাটৰ পানী মটৰ লগায় তেতিয়া আপোনাৰ 4 স্কোৱাৰ mmৰ ৱায়াৰৰ প্ৰয়োজন হ'ব। তাতকৈ যদি কম ৱায়াৰ লগায় তেতিয়া আপোনাৰ সেই ধৰণৰ এপ্লায়েঞ্চেছ তাত নচলিব। আপোনালোকে 4000 ৱাট টু 2000 ৱাট টু 4000 ৱাটৰ ভিতৰত যদি ৱায়াৰ এপ্লায়েঞ্চেছ লগায় তেতিয়া তাত 4 স্কোৱাৰ mmৰ ৱায়াৰ ব্যৱহাৰ কৰিব লাগিব। এতিয়া শেষৰটো শিকোঁ আহক। শেষৰটো হ'ল 6 স্কোৱাৰ mm অৰ 10 স্কোৱাৰ mm।
ইট ইজ ইউজ টু মেইন চাৰ্কিট, যিটো সদায় মেইন চাৰ্কিটত ব্যৱহাৰ কৰে। আপোনালোকৰ ঘৰত মিটাৰৰ পৰা যিটো ডিষ্ট্ৰিবিউশ্যন বৰ্ড হওক মেইন ছুইচলৈ আহিব, মিটাৰৰ পৰা যেতিয়া কাৰেণ্টটো আপুনি ঘৰলৈ আনিব, তাত এই 6 mm² বা 10 mm² আমি ব্যৱহাৰ কৰিব লাগে। এইটো আমাৰ যিকোনো এপ্লায়েন্সত অকলশৰীয়াকৈ ইয়াক ব্যৱহাৰ কৰা নহয়, ইয়াক সদায় মেইন চাৰ্কিটত ব্যৱহাৰ কৰা হয়। মিটাৰৰ পৰা আপোনালোকৰ ঘৰৰ ভিতৰলৈ আনিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা হয়। এতিয়া আপোনালোকে গম পাইছে যে ৱায়াৰ কি আৰু কেনেকুৱা ধৰণৰ ৱায়াৰ ক'ত ব্যৱহাৰ কৰা হয়। এতিয়া আপোনালোকে কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান নহ'লেও এই কথাখিনি আপোনালোকে নিজে আজি শিকিব পাৰিলে। আপোনালোকে নিশ্চয় এতিয়া বুজি পালে ৱায়াৰ কি আৰু কেনেকুৱা ধৰণৰ ৱায়াৰ কেনেকুৱা চাৰ্কিটত বা কোন ধৰণৰ চাৰ্কিটত ব্যৱহাৰ কৰা হয়। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।